নমস্কাৰ আপুনি সবলে আৰম্ভ কৰিছে সিটি 18 ষ্টুডিঅট মই কৃপাঞ্জল ৰাজবংশী প্ৰসন্দ বিস্ফোৰণত কপিল তিনিচুকীয়াৰ পেঙেৰি বনাঞ্চল বিস্ফোৰণৰ পিছতে আপাৰ দিহিং বনাঞ্চলত গুলিয়া গুলি সেনা আৰু আলফা স্বাধীনৰ মাজত সংঘটিত হয় এই গুলিয়া গুলিৰ ঘটনা সবিশেষ প্রচণ্ড বিস্ফোরণত কপি উঠিল তিনিচুকীয়াৰ পেঙেৰি বনাঞ্চল ডিগবৈ পেঙেৰি পথত ভয়ঙ্কৰ বিস্ফোৰণৰ শব্দই কঁপাই তুলিলে সমগ্র ডিগবৈ অঞ্চল ইতিমধ্যে আমি আহি উপস্থিত আছো ডিগবৈ পেঙেৰি পথৰ গভীৰ বনাঞ্চলৰ মাজত যি ৰাষ্ট্ৰীয় ঘাইপথ সেই ঘাইপথত ইতিমধ্যে উপস্থিত আছো আৰু আজি হঠাৎ এই ঘাইপথতেই এক বনাঞ্চলৰ মাজৰ পৰা এক বিস্ফোৰণৰ শব্দই কঁপাই তুলিলে আৰু ইতিমধ্যে দেখা গৈছে সমগ্ৰ এই যি ৰাষ্ট্ৰীয় ঘাইপথ এনেদৰে সেনাবাহিনীৰ লোকে এতিয়া এই পথছোৱা আৱৰি ধৰিছে এক দীৰ্ঘ বিৰতিৰ পিছত বিস্ফোৰণৰ শব্দই কঁপাই গ'ল উজনি অসম দুই নম্বৰ দলংখনৰ ওচৰত ধামকে এটা আৱাজ শুনিলোঁ আৱাজটো শুনাৰ লগত আমি ৰৈ দিলোঁ আৰু তাত ধোঁৱা ধোঁৱা হৈ গ'ল তেনেকৈ এটা আমি ফায়াৰিং কৰা শুনিলোঁ আমি ঘূৰি দিলোঁ মানে শব্দটো শুনিছিলোঁ ফাঁচি দলঙৰ ওচৰত ডিগবৈ জংঘলৰ মাজত এখন দলং আছে সেই ফাঁচি দলং বুলি কয় সেয়া মাজতে শুনিছোঁ এটা ৰাস্তা আছে সেই ৰাস্তাটোতে লাগিছে এতিয়া তিনিচুকীয়া জিলাৰ বৰডুমচা আৰু পেঙেৰিৰ মাজৰ ঘন বনাঞ্চলৰ মাজত পুৱাৰ ভাগত সেনা আৰু আলফা স্বাধীনৰ মাজত সংঘটিত হ'ল ভয়ংকৰ সংঘৰ্ষ পেঙেৰি সংৰক্ষিত বনাঞ্চলৰ আপাৰ দিহিং এলেকাত আশ্ৰয় লৈ আছিল আলফা স্বাধীনৰ পাঁচজনী এটা সদস্যৰ দলে এই বনাঞ্চলখনৰ মাজেৰে যোৱা পেঙেৰি ডিগবৈ সংযোগী পথেৰে পুৱাৰ ভাগত গতি কৰিছিল সেনাৰ এখন পেট্ৰলিং বাহনে সেনাৰ বাহন দেখি আলফা স্বাধীনৰ দলটোৱে নিক্ষেপ কৰিছিল গ্ৰেনেড এই গ্ৰেনেড নিক্ষেপৰ পিছতেই সেনাৰ দলটোৱেও প্ৰত্যুত্তৰ দি আলফাৰ দলটোলৈ গুলীচালনা কৰে আৰু পিছ মুহূৰ্ততেই সংঘটিত হয় দুয়োপক্ষৰ মাজত সংঘৰ্ষ এই গুলীচালনাত হতাহতৰ খবৰ এতিয়ালৈকে আনুষ্ঠানিকভাৱে ৰাজহুৱা কৰা নাই ইফালে সংঘৰ্ষৰ পিছতেই পলাতক আলফা স্বাধীনৰ দলটোক ধৰিবলৈ সমগ্ৰ বনাঞ্চলখন আৰু চৌপাশৰ পথ বন্ধ কৰি অঞ্চলটোক ৰেড জ'ন হিচাপে ঘোষণা কৰি চিল কৰি দিয়ে বনাঞ্চল আনকি পথছোৱাত সাংবাদিকৰ প্ৰৱেশো বন্ধ কৰি দিয়ে নিৰাপত্তাৰক্ষীৰ দলে এই ঘটনাক কেন্দ্ৰ কৰি বৰ্তমানেও অঞ্চলটোত অব্যাহত আছে উত্তেজনা তিনিচুকীয়াৰ পৰা ৰীণা কাকতি গগৈৰ সহযোগত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট